নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক এছকেজি ৱাইটি নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজিও মই আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, খবৰটো হৈছে বিকাশ ছেত্ৰীৰ বিষয়ে। তেওঁ নিজৰ ইনষ্টাগ্ৰামত এটা ষ্টৰী আপলোড কৰে আৰু লিখে যে কেইটামান ইউটিউবাৰে একোতো কৰা নাই, বানপানীৰ নামত ভিউজহে লৈ আছে আৰু বেলেগ ইউটিউবাৰক টাৰ্গেট কৰি কথা কয়। ভাই লোক, মই সদায় আগবাঢ়ি আহোঁ এইবোৰ কামত, বানপানীৰ নামত ফানি ভিডিঅ' বনাব নাযাওঁ, যিমান পাৰোঁ সদায় হেল্প কৰোঁ আৰু কৰি যাম। আৰু এই কথাখিনি তেওঁ আফ্ৰিকান ভালুক চেনেলটোৰ ওপৰত কৰা যেন লাগিছিল। আৰু ইয়াৰ পিছতে আফ্ৰিকান ভালুকে নিজৰ ৰিচেণ্ট ভিডিঅ'ত ইয়াৰ ওপৰত প্ৰতিক্ৰিয়া আগবঢ়ায়। তেওঁলোকে কি কৈছিল মই আপোনালোকক দেখুৱাই দিছো। এটা কথা কওঁ, কালি এটা সন্ধিয়া ষ্টৰী দেখা পালো আমাৰ ইনষ্টাগ্ৰামত এজন ব্যক্তিৰ, আমাৰ অসমৰ ইউটিউবাৰ এজনৰ। তো কলাক কি যে আকো একো কৰা নাই, বানপানীত ভিউজ লৈ আছে। তো এটা কথা কওঁ, ডিম্পু গম পাব, ভিডিঅ' চালে গম পাব আৰু আমাৰ ভিডিঅ' চালে গম পাই আছে। আমাৰ সৰু আমাৰ ঘৰত ইমান ইমান পাৰে চাব, আমি ভিডিঅ' বনাই আছো আৰু আমি ধেমালি কৰি আছো, কিন্তু আমি ধেমালি কৰিয়ে সদায় ভ্লগ বনাওঁ। আমাৰ কণ্টেণ্টে ধেমালি, আমি যে ইমান বানপানীৰ মাজতো নিজকে আপোনাক হাঁহ হবাৰ চেষ্টা কৰি আছো, ইমান কৰিব চেষ্টা কৰিছো, পানী হৈ আছো, আমি যেখানি কাম আছে ঘৰত কামখিনি আৰু কৈছো যে আকৌ কৰা নাই, আজিকালি কি মানে আকৌ সহায় কৰা নাই। আমি কৰোণাৰ টাইমতো সহায় কৰিছো, আগৰ পাছত বানপানীৰ টাইমতো সহায় কৰিছো আৰু এইবাৰ আমাক নিজক সহায় লাগে। তো এইবাৰ আমাক নিজক সহায় পাছত বানপানী হোৱাৰ পিছত হোৱা গেছি, ঠিকে আছে, ভাল লাগছি। আৰু আপোনাৰ পৰা আমি ৰিপ্লাই বিচৰা নাই, আপুনি ভাবিব পাৰে যে এতিয়া মোৰ কাজিয়া কৰিছে, কাজিয়া কৰি কিনে ৰিপ্লাই ল'ম, ৰিপ্লাই ল'লে আমাৰ ভিউজ আহিব, আমাক ভিউজ নালাগে, আমি ভিউজৰ আশা আশা নকৰো, আমাক ৰিপ্লাই নিদিলেও কথা নাই, গাড়ীখন গতিকে আপোনালোকে দেখিলে। আৰু ইয়াৰ পিছত বিকাশ ছেত্ৰীয়েও নিজৰ এটা ভিডিঅ' থাম্বনেইল দিয়ে যে অসমত ভয়ানক বানপানী আৰু তই আছ গোৱা। আৰু এতিয়ালৈকে বিকাশ ছেত্ৰীয়ে ওপৰত ডাইৰেক্ট কোনো ধৰণৰ ৰিপ্লাই দিয়া নাই। আৰু আগলৈ যদি কিবা আপডেট পাওঁ মই আপোনালোকক নিশ্চয়কৈ জনাম। আপোনালোকে এই বিতৰ্কৰ বিষয়ে কিভাৱে তলত কমেণ্ট কৰি জনাব। আজি এই ভিডিঅ'টো ইমানেই, যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু আমাৰ ইউটিউব চেনেল এছকেজি ৱাইটি নিউজত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থব। আজিলৈ ইমানেই, ধন্যবাদ, জয় অসম।